আইৰ শৰীৰতে আছিল মোৰ শয্যা, তাতেই মই শান্তিৰে শুই আছিলোঁ। বেদনাই প্ৰসৱ কৰিলে মোক, ককাৰ শলা মুখত ঢৌ খেলি গ'ল এটা হাঁহি, শুনে পোৱালে হ'ল আই, প্ৰথমে মোৰ বাবে যি সাজিছিল এখন সুখবৰ্ণৰ বিছনা, তেওঁ মোৰ পিতৃ। আয়ে আল ফুলে পাৰি বহল কৰিছিল বিছনাখন, তৰি দিছিল এখন মন্ত্ৰপুত আঁঠুৱা, বগৰী কাইটৰ বেহুত, সৰিয়হ পৰাৰ গোন্ধ আৰু এমুঠি নিচুকনি গীতৰ মাজত মই শান্তিৰে শুই আছিলোঁ। দুভাগ নিশা ঘৰত সোমাই ঢাকোন খুলি বৰা ভাত খাওঁ, এদিন শুবলৈ গৈ দেখিলোঁ বিছনাখনৰ ঠিক সোঁ মাজতে পৰি আছে এটা শুঠ বগা কণী। কণীটো মই পিচি চৰকাৰৰ হাতত দেখিছিলোঁ, ইচ্ছা কৰি এই কণীটো আয়ে মোৰ বিছনাত থৈছিল, তাৰ ভিতৰত যাতে মই শান্তিৰে শুব পাৰোঁ। সেইদিনা ধৰি আইক মই দেখা নাই। মোৰ বিছনাখনৰ কাষতে এখন খোলা খিৰিকী, খিৰিকীৰে সোমাই আহিছে গছৰ এটা শুকান ডাল, ইকাতি হলে ওলমি থকা এটা খাকি মোনা, শিকাতি হলে মুকলি আকাশ, গছ বিৰিখ, চৰাই চিৰিকটি, কেতিয়াবা আঁঠুৱাৰ পাতল আৱৰণ ভেদি শুকান ডালটোত ধৰি মই বাহিৰলৈ ওলাই যাব খোজোঁ, কিন্তু ভাঙিব নোৱাৰি আয়ে থৈ যোৱা কণীটোৰ চকুৰা। Thank you.